ছিকিম বানপানীৰ কথাটো নতুন নহয়। যোৱা বেছি 4-5 বছৰমান হৈছে আমাৰ মানে প্ৰত্যেক বৰষুণ মাহতে এইটো হৈ থাকে, আৰু এইটো আজি হোৱাটো এইটো প্ৰথমবাৰ নহয়, এইটো এই মাহতে মানে আগতে 2 বাৰ হৈছে। কিন্তু কথাটো হ'ল এইবাৰ মানে পানী ইমানে বেছি হ'ল যে আমাৰ মানে আমাৰ ইয়াত বহুতো ষ্টুডেণ্ট আছে, ময়ো এজনী ষ্টুডেণ্ট হয়, আমাৰ ডকুমেণ্ট চকুমেণ্ট যিবিলাক আছে চবেই পানীত, আমি মানে একো এইটো ৰেস্কিউ কৰিব পৰা নাই। আৰু এইটো প্ৰথমবাৰ নহয়, আমি আগতে পঞ্চায়তক জনাইছোঁ, আমাৰ পঞ্চায়ত অধিকাৰী শিবুদাস প্ৰেচিডেণ্ট শিবুদাসক। কিন্তু কথাটো হ'ল এতিয়ালৈকে জনা আমাৰ হেৰিও অহা নাই, কিন্তু আমাৰ যে আমাৰ ৱাৰ্ড মেম্বাৰ 6 নম্বৰ ৱাৰ্ডৰ আমাৰ 6 নম্বৰ ৱাৰ্ডৰ মেম্বাৰ, এতিয়ালৈকে 6 নম্বৰ ৱাৰ্ডৰ মেম্বাৰ অহা নাই। আৰু প্ৰেচিডেণ্টৰ পৰা এতিয়ালৈকে আমি কিবা মানে যোৱাবাৰো কিবা হেল্প পোৱা নাই, তো কাৰণ নলা আৰু নলাৰ কথাটো প্ৰেচিডেণ্টক কোৱা হৈছে, কিন্তু প্ৰেচিডেণ্টে নলা এইটো পঞ্চায়তৰ কাম, পি আৰ আইৰ কাম, কিন্তু পি আৰ আইয়ে এতিয়ালৈকে নলা পৰিষ্কাৰ কৰা নাই। এইটো মানে আমাৰ কনষ্টিটিউশ্যনতে আছে, এইটো পঞ্চায়তৰ কাম, কিন্তু পঞ্চায়তে কৰা নাই। আৰু এইটো প্ৰথমবাৰ নহয়, আগতেও জনোৱা হৈছে 15 বছৰ হৈ গ'ল, 15 বছৰলৈকে একেই আমাৰ পাৰ্টিৰ হেৰি আছে, আৰু 25 বছৰ জনোৱা হৈছে, তথাপি এতিয়ালৈকে একো মানে এইটো কোনো সমাধান হোৱা নাই। ঘৰৰ যিমানখন আপুনি ঘৰ চাইছে সিমানখনত গোটেই এৰিয়াটো এইটো পানীত দিয়া চাবমাৰ্জ হৈ আছে, এটা ঘৰো নাই যাত মানে কোনোবা মানে মানে ক্লিন নাই, মানে চব ঘৰতে পানী আছে। আৰু মানে এইবছৰ মানে বেছি হৈছে এইবাৰ নৈখনেদি আমাৰ ইয়াত প্ৰতি বছৰে মানে এনেকুৱা বানপানী হৈ থাকে, গতিকে কল ইণ্ডিয়া অকণমান নলাখন যদি দকে খান্দি দিলে তেনেহ'লেতো নহয়। এতিয়া আমাৰ ইমান বয় বস্তুকেইটা ক্ষতি হৈছে, এতিয়া কল ইণ্ডিয়া ভৰিব জানো, আমাৰ বিচনা পাতিৰ পৰা লৈ কিনে কাঁহী বাতিৰ পৰা লৈ কিনে আমি খাবলৈ এতিয়া অসুবিধা হৈ আছে, এইটো কোনে এইটো ক্ষতিপূৰণ দিব? গতিকে কল ইণ্ডিয়া ভাবিব লাগে যে পাব্লিকৰ ইমান অসুবিধা হৈ আছে, তেখেতসকলে নিজেই এইটো ব্যৱস্থা ল'ব লাগিছিলে। প্ৰতি বছৰে এনেকুৱা হয়, একো ব্যৱস্থা নলয়, পাব্লিকৰ হাৰাশাস্তি হয়। আজি লিডুতে কৃত্ৰিম বানপানী যে সৃষ্টি হৈছে, ইয়াৰ আমি এটা কাৰণ আমি দেখিবলৈ পাইছোঁ যে অতীজৰে পৰা যি আমাৰ ইয়াৰ উত্তৰ পূৰ্ব কয়লাক্ষেত্ৰ মাৰ্ঘেৰিটা আছে, এই মাৰ্ঘেৰিটাৰ কল ইণ্ডিয়াৰ এলেকাধীন যি তিৰাপকলৰী আছে, তিৰাপকলৰীৰ এটা অংশৰ পৰা এটা কেঁচানলা আমাৰ যি আহিছে, এই কেঁচানলা গৈ দিহিঙত আপোনাৰ লগ খাইছে, দিহিঙৰলৈকে এই নলা যি আছে মাজে মাজে কল ইণ্ডিয়াই কিন্তু এই নলা ওপৰ অংশটোৱে কেৱল মাত্ৰ চফা কৰে, গোটেই অংশটো চফা নকৰাৰ কাৰণে আজি এনেকুৱা ধৰণৰ পৰিস্থিতি সৃষ্টি হৈছে বুলি আমি ৰাইজে অভিযোগ কৰিছে আমাক। আৰু আমি ক'বলৈ বিচাৰিছোঁ যে কল ইণ্ডিয়াই অতি শীঘ্ৰে এই নলাসমূহ চফা কৰিবলৈ কিন্তু ব্যৱস্থা কৰিব লাগিব। আজি ইয়াত কি ধৰণৰ পৰিস্থিতি সৃষ্টি হৈছে, আজি আমাৰ ইয়াৰ যি এই ৰাইজৰ যি ঘৰ আছে, এই ঘৰসমূহ আজি ডুবুডুবু অৱস্থাত আছে, আজি কিন্তু কল ইণ্ডিয়াৰ কোনো বিষয়ববীয়া ইয়াত আজি আহি উপস্থিত হোৱা নাই, তেওঁলোকে কিন্তু এইবিলাক কিন্তু ক্ষতিপূৰণ দিবলৈও ব্যৱস্থা কৰিব লাগিব। গতিকে আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ পৰা আমি এটা কথা ক'ব বিচাৰিছোঁ, কল ইণ্ডিয়া যদি এই ব্যৱস্থাসমূহ গ্ৰহণ নকৰে, অনাগত দিনত কিন্তু আমি ৰাইজক লৈ কিন্তু আমি তীব্ৰ গণ আন্দোলন কৰি দিবলৈ কিন্তু আমি বাধ্য হ'ম। মোৰ মানে ঘৰৰ ভিতৰত মানে পানী সোমাই গ'ল, তাৰপিছত ধানটো যিমান ধান আছিলে চব মানে আমি বেয়া হৈ গ'ল, পানী সোমাই কিনে এতিয়া মানে এইটো ধানটো কি কৰিম আৰু, এতিয়া বছৰ মানে হোৱা মানে ধানটো একবাৰে মানে বানপানী মানে হৈ যায়, তো কি কৰিম কওক, চৰকাৰে মানে কিবা মানে সুবিধা যদি দিয়া নাই, তাৰপিছত এইটো এই কি কয় এইটো ফিল্ডৰ বান্ধটো মানে বান্ধি দিছে নহয়, সেইকাৰণে এইটো পানীটো মানে সোমাইছে আৰু।